এককালীন দুই লাখ টকা এককালীন দুই লাখ টকা কেতিয়া দিব অক্টোবৰতে দিয়া হ'ব বুলি কৈছিলে অক্টোবৰতো সেইখিনি পাৰ হৈ গ'ল নৱেম্বৰ শেষ হ'ব এতিয়া ত' আপোনালোকৰ দিবনে কেতিয়ালৈ দিব সকলোৱে পাবনে আশা কৰ্মী ৰন্ধন কৰ্মী অংগনবাদী কৰ্মী সহায়িকাসকল কি হ'ব আপোনালোকৰ এককালীন দুই লাখ টকাত দিবগৈ নে সঁচাকৈ সকলোখিনি কথা আজিৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাব গৈ আছোঁ বহুতে বহুতভাগে কয় আৰু কথাটো এনেকুৱা ধৰণৰ আৰু আপোনালোকৰ সেইখিনি মাননী বৃদ্ধিৰ ক্ষেত্ৰত আপোনালোকে সেইখিনি আপোনালোকৰ খবৰবিলাক পাইছে বা আপোনালোকে পাইছে সেইখিনি সকলো তো চাওক শেষলৈকে ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ বহুতে বহুত ভাগে আপোনালোকে কয় আৰু এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল লেটনটো প্ৰেছ কৰি অল কৰি থকা যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় যদি ভিডিঅ'টো চাই ভাল পায় লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ এতিয়া আপোনালোকৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত সেইখিনি গমেই পালে আপোনালোকৰ কি হ'ল কেনেদৰে হ'ল কিমান বৃদ্ধি দাবী কৰিছিলে আপোনালোকে সেইখিনি ক্ষেত্ৰত এতিয়া আপোনালোকে এতিয়া আপোনালোকে পাইছে সেইখিনি এতিয়া এককালীন দুই লাখ টকাটো এককালীন দুই লাখ টকাটো অক্টোবৰতে দিয়াৰ কথা কৈছিলে অক্টোবৰতে দিব বুলি কৈছিলে অক্টোবৰত কিন্তু নিদিলে তো এইখিনি ক্ষেত্ৰত এতিয়া কি হ'বগৈ দিবগৈ নিদিব এতিয়াতো বহুতো অৱসৰ গ্ৰহণ কৰিলে বা অৱসৰ গ্ৰহণ এতিয়া কৰিবলৈ বহুত দিন নাই তো তেওঁলোকৰ মাননি বৃদ্ধি নহ'লেই তেতিয়া সেইটো সময়ত নাপালে তেওঁলোকে পাব নাপাব তো এতিয়া এই যি অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে অধিৱেশন অনুষ্ঠিত হ'বলৈ গৈ আছে আপোনালোকে তাতে আপোনালোকৰ বাবে এটা ভাল খবৰ আছে খবৰ মানে কি ওলোৱাৰ সম্ভাৱনা আছে ওলাব আপোনালোকে এই যি এককালীন দুই লাখকৈ টকা দিয়াৰ কথা কৈছিলে দিব কাৰণ কেলৈ এতিয়া যদি আপোনালোকে চাই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰত্যেকটো ক্ষেত্ৰতে নিযুক্তিৰ ক্ষেত্ৰতে হওক আঁচনিৰ ক্ষেত্ৰতে হওক নতুনকৈ যিসমূহ মানে সেইখিনি কাৰ্য ৰূপায়ণ কৰাৰ কথা কৈছিলে কাৰ্যকৰী দিশে আগবাঢ়ি গৈ আছে আৰু আপোনালোকৰ এই যি এককালীন এককালীনটো আপোনালোকৰ এই নৱেম্বৰতে আপোনালোকৰ এই যি অধিৱেশন অনুষ্ঠিত হ'বলগীয়া আছে তাতে আপোনালোকৰ খবৰটো ভাল খবৰটো ওলোৱাৰ সম্ভাৱনা আছে বা ওলাব আপোনালোকে অৰ্থাৎ পাব সেয়া আশাকৰ্মী হওক ৰন্ধনকৰ্মী হওক অংগনবাদী কৰ্মী সহায়িকাসকল হওক আপোনালোকৰ এই সকলোখিনি আপোনালোকৰ এই যি নৱেম্বৰত নৱেম্বৰত আপোনালোকৰ অধিৱেশনত ওলোৱা সম্ভাৱনা আছে বা ওলাব আপোনালোকৰ এককালীন কাৰণে পাব লাগে কিমান কষ্ট হৈছে মাননী বৃদ্ধিটো আপোনালোকে যিমানখিনি বিচাৰিছিলে সেইখিনিয়েতো আপোনালোকে সিমানখিনি নাপালেগৈ আৰু এতিয়া যিমানখিনি পাব বা পাইছে এইখিনি এইটো কেতিয়াও সমাধান নহয় কাৰণ ক'লে আপোনালোকে যিমানটো বিচাৰিছিলে সেইখিনি পোৱা নাই আৰু যদি এই এককালীন দুই লাখ টকাটো পায় তেতিয়া আপোনালোকৰ বহুতখিনি উপকৃত হ'ব উপকাৰ হ'ব সমস্যাবোৰ অলপ দূৰ হ'ব তো এইকাৰণে কাৰণ কেলৈ এতিয়া ধৰি লওক কোনোবা অংশগ্ৰহণ কৰিবলৈ এবছৰ আছে দুবছৰ তেওঁলোকেতো মাননী বৃদ্ধি এইখিনি পৰ্যায়ত কিমান কি টকা পাব চ' সেইবাবে সেইখিনি পদক্ষেপ ল'ব মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিসমূহ কাম কৰিছে বা যেনেদৰে এইখিনি কৰিম বুলি কৈছিলে তো সকলোখিনি পৰ্যায়ক্ৰমে কামবিলাক কৰিয়ে গৈ আছে চ' সেইবাবে আপোনালোকৰ এই যি এককালীন দুই লাখ টকাটো এইবাৰ এইখিনি নৱেম্বৰতে এটা এই যি অধিৱেশন অধিৱেশনতে এইখিনি আপোনালোকৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ কথা সম্ভাৱনা বহুত বেছি আছে চ' খবৰসমূহ পাই থাকিলে নিশ্চয় জনাম কাৰণ কেলৈ এতিয়া সমস্যাবিলাক যিদৰে যেনেদৰে আছে আপোনালোকৰ এতিয়া দীৰ্ঘদিনৰ পৰা মাননি বৃদ্ধিৰ ক্ষেত্ৰত লাগি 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 ত' আন্দোলন কৰি কৰি অৱশেষত ইমানখিনি বৃদ্ধি হ'লগৈ কৰিছে সেইখিনি ক্ষেত্ৰত ত' এতিয়া আপোনালোকৰ যি এককালীন এককালীনটো হ'ব লাগে মূল কথাটো হ'ল সেইটো এতিয়া অলপ হ'লেও সকাহ হ'ব কাৰণ কেলৈ কণ কণ শিশুসকলক শিশু অৱস্থাৰ পৰাই ভৱিষ্যতে সু নাগৰিক হিচাপে গঢ় দিয়াত আপোনালোকে আগভাগ লৈ আছে আৰু আপোনালোকে নিজৰ ঘৰখনৰ পৰিয়ালটো সেই সময়ত এৰি থৈ আহি ল'ৰা ছোৱালীকে এৰি আহি নিজৰ সেইখিনি সকলোখিনি দায়িত্ব আপোনালোকে সুচাৰুৰূপে পালন কৰি আছে আৰু যদি আপোনালোকে সেইখিনি নিজৰ প্ৰাপ্যখিনি নাপায় নেপালে কেনেদৰে কি হ'ব চ' সকলোখিনি আগন্তুক সময়ত আপোনালোকৰ সেইখিনি ভাল খবৰখন ওলাব ওলালে নিশ্চয় জনাম ওলাব লাগে ওলালে সমস্যা দূৰ হ'ব চ' সেইখিনিয়ে আছিলে আজিৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতেই বেছি ধন্যবাদ এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেংটো প্ৰেছ কৰি অল কৰি থ'ব যাতে নতুন এটা ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় অন্য এটা ভিডিঅ' সৈতে লগ পোৱা আশাৰে আজিলৈ মানে